দ্য হেণ্ড ফাউণ্ডেশ্যন এইটো এটা চেৰিটেবল ট্ৰাষ্ট হয় যোনটো টু থাউজেণ্ড নাইনত এইটো আৰম্ভ কৰা হৈছিলে আৰু এইটোৰ মেইন হেড অফিচটো আছিল দেলহীত চ' ইহঁতে গোটেই ভাৰতবৰ্ষৰ অলমষ্ট এভৰি ষ্টেটত এই ডিজএবিলিটি যোনটো ইছ্যু হয় এইটোৰ ওপৰত বহুতখিনি কাম কৰিছে আৰু আমাৰ অসমত এই ৰঙিয়া ব্লকত লাষ্ট ইয়াৰ ছেপ্তেম্বৰ টু টুৱেণ্টি টুৱেণ্টি ফ'ৰত কমিউনিটি মেণ্টেল হেল্থ প্ৰগ্ৰেম আৰম্ভ কৰা হৈছিলে এই কমিউনিটি মেণ্টেল হেল্থ প্ৰগ্ৰেমৰ যোনটো টাইটেল হ'ল ট্ৰাঞ্চফৰ্মিং মেণ্টেল হেল্থ ফৰ অল এইটো আমাৰ ৰঙিয়াৰ পোন্ধৰটা গাঁও পঞ্চায়তত আৰম্ভ কৰিছে আৰু ইয়াৰ আমাৰ মেইন মিছন হ'ল কি আমাৰ যোনটো মেণ্টেল হেল্থ কণ্ডিশ্যন যোনবোৰ আছে যেন ভুক্তভোগী আছে যার মেন্টাল ইলনেস আছে ইয়া ইন্টেলেকচুয়াল ডিজএলিটি মেন্টেলি চ্যেলেঞ্জ যী আছে সিঁতর কারণে কিছু সার্ভিসেস প্রভাইড করা হবো যত আমার রঙিয়া টাউনত এটা অফিস এটা এস্টাবলিশ করা হৈছে তাত এজন সাইক্যাট্রিস্ট এজন ক্লিনিক্যাল সাইকোলজিষ্ট এজন স্পেশাল এডুকেটৰ এজন আহিব আর অন ডে টু ডে বেসিস যেন ট্রিটমেন্ট দরকার সেই ট্রিটমেন্টখিনি দিয়া যাব আৰু ইন এডিশ্যন টু ডেট আজি যিহেতু ইণ্টাৰনেশ্যনেল ডে' ফৰ পাৰ্চনছ উইথ ডিজএবিলিটি এইটো এটা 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 আমাৰ কাৰণে খুব ডাঙৰ এটা চেলিব্ৰেচন স্পেচিয়েলি যোনে এইটো চেক্টৰৰ ওপৰত কাম কৰি আছে আৰু দ্য হেণ্ডছ ফাউণ্ডেশ্যনে এই ডে'টো খুব ধুনীয়াকৈ গোটেই ইণ্ডিয়াতে খুব ধুনীয়াকৈ চেলিব্ৰেট কৰে আৰু আজি আমি উইথ দ্য হেল্প অফ হেণ্ডছ ফাউণ্ডেশ্যন আমি ৰঙিয়াত আজি ৰঙিয়া কলেজত আমি এই ডে'টো চেলিব্ৰেট কৰিছোঁ উইথ অল দ্য ইউথ যোনখিনি ইয়াৰ কলেজ ষ্টুডেণ্টছ আছে যোনখিনি টিচাৰ্ছ আছে ইয়াৰ যোনখিনি ইয়াৰ ডিগনিটাৰীজ আছে ইয়াৰ ৰঙিয়া টাউনৰ যোনখিনি জনা মানুহ আছে সিহঁতৰ লগত আমি এই ডেটো চেলিব্ৰেট কৰিছোঁ উইথ দ্য ইনটেনশ্যন য়েছ ইন কলেবৰেচন উইথ ৰঙিয়া কলেজ উইথ দ্য ইনটেনশ্যন কি এইটোৰ বিষয়ে যেন মানুহবিলাকে আৰু অকণমান জানে কি ডিজএবিলিটি বুলি যে কিবা এটা টৰ্ম আছে ইয়া আন্ডার ডিসএবিলিটি আমাৰ মেন্টাল ইলনেস জুনটুক বা মেন্টাল হেলথ কন্ডিশন জুনটুক কিন্তু এটৰ বিষয়ে মানুহৰ আৱেৰ্ণেসটো খুবেই কম আৰু আমি থ্ৰু দিস ইভেণ্ট আমি এই বস্তুখিনি অৱেৰনেছ এটা ক্ৰিয়েট কৰিব ট্ৰাই কৰিছোঁ আৰু আমি এই প্ৰ'গ্ৰেমটো অলৰেডি আমি লাষ্ট উইকৰ পৰা আমাৰ চেলিব্ৰেশ্যনটো আৰম্ভ কৰি দিছিলোঁ আমি স্কুল যিমানবোৰ স্কুলছ আছে কলেজেছ আছে তাৰ আমি চিলড্ৰেনছবোৰৰ লগত ইয়াৰ ষ্টুডেণ্টছবোৰৰ লগত আমি পষ্টাৰ মেকিং কম্পিটিশ্যন আৰু শ্লোগন মে শ্লগান মেকিং কম্পিটিশ্যন কৰিছিলোঁ আৰু এই এই গোটে ওয়ার্ল্ড ডিজেবিলিটি ডে টু ইয়ারর যোনটো থিম হয় এমপ্লিফাই লিডারশিপ অফ পার্সনস উইথ ডিজেবিলিটি অৰ ডিসেবিলিটি চেম্পিয়নছ হেতু ওপৰ হাইলাইট কৰি আমি এই কম্পিটিশনটা অর্গানাইজ করেছিল আৰু ইয়াৰ তো খুবেই ভাল মানে এটা কি হয় এই যোনটো কমিউনিটি মেটেল হেলথ প্রোগ্রেম হয় ইয়াত কি কৰা হয় জন আমাৰ কমিউনিটি হেল্থ ৱৰ্কাৰ্ছ ইয়াৰ ফিল্ড ৱৰ্কাৰ্ছ বুলি কয় যোনটো আমি চিলেক্ট কৰিছোঁ ইয়াৰ পোন্ধৰখন জিপিত যোনকেইখন জি পিত আমি কাম কৰিম তাৰ পৰা আমি লোকেল ইউথবোৰক চিলেক্ট কৰি পেলাই সিহঁতক আমি ট্ৰেইন আপ কৰিছোঁ যোনটো সিহঁত ফিউচাৰ ইউথ মেণ্টেল হেল্থ লিডাৰ্ছ হিচাপে আমাক আমি সিহঁতক ট্ৰাঞ্চফৰ্ম কৰিছোঁ ত' কোনোবা যদি সিহঁতৰ নিজৰ কমিউনিটিত যদি এনেকুৱা ধৰণৰ মানুহ আছে যাৰ মেণ্টেল হেল্থ কণ্ডিশ্যন আছে ত' সিহঁতে ডাইৰেক্টলি আমাৰ যোনখিনি ফিল্ড ৱৰ্কাৰ্ছ আছে সিহঁতৰ লগত কণ্টেক্ট কৰিব পাৰে ফাৰ্ষ্ট থিং ছেকেণ্ড থিং হৈছে আমাৰ যোনটো অফিচ আছে ৰঙিয়া টাউনত সেইটো আপোনাৰ স্পাৰ হয় ষ্টেচন ৰোডত আছে হয় চ' তাত গৈ পেলাই মানুহজনে ডিৰেক্টলি আহি পেলাই কণ্টেক্ট কৰিব পাৰে আৰু ইয়াত আমি বেচিকেলি যিহেতু আপুনি কুৱেশ্যনটো সুধিছে মই এইটো হাইলাইট কৰিছোঁ কি আমাৰ চাৰিটা ধৰণৰ কণ্ডিশ্যন আমি ইয়াত কেটাৰ কৰোঁ এটা হ'ল মেণ্টেল ইলনেছ ইয়াৰ মানসিক ৰোগ যোনটো স্কিজ'ফেনিয়া হওক ডিপ্ৰেশ্যন হয় বাইপ'লাৰ ডিজৰ্ডাৰ হওক ছেকেণ্ড থিং হ'ল ইণ্টেক্সুৱেল ডিজেবিলিটি ইয়াৰ মানসিক বাধাগ্ৰস্ত সাধাৰণতে এইবোৰ ল'ৰা ছোৱালীবোৰৰ মাজত বেছি দেখা যায় আৰু এটা থাৰ্ড কণ্ডিশ্যন হয় এপিলেপটিক কণ্ডিশ্যন যোনটো এইটো আৰু ফ'ৰ্থ হ'ল কমন মেণ্টেল ডিজৰ্ডাৰ যোনটো যে ছাবচেঞ্চ এবিজ হওক এনজাইটি হওক ষ্ট্ৰেছ হওক কাৰণ আজিকালি এইটো বস্তু খুব কমন চ' এই চাৰিটা ধৰণৰ ইলনেছ ইয়াৰ ইছুজৰ লগত যোনটো আমাৰ ৰঙিয়া ব্লক ৰঙিয়া টীমটোৱে কাম কৰি আছে